হেল্ল' মাই ডিয়াৰ ষ্টুডেণ্ট ৱেলকাম টু বায়'লজি আজি আমাৰ চাৰি নম্বৰ ক্লাছ আৰু যোৱা ক্লাছবোৰত আমি গম পালোঁ যে জীৱ বিজ্ঞান কি হয় আৰু জীৱ বিজ্ঞানৰ বহুতো শাখাৰ কথাও আমি গম পালোঁ আৰু যদি ভৱিষ্যতত আমি জীৱ বিজ্ঞানলৈ পঢ়োঁ তেতিয়াহ'লে আমাৰ কি কি স্ক'প আছে অ'কে আৰু আজি আমি চাওঁ যে আমাৰ ছেলেবাছ আজি আমি আৰম্ভ কৰিম ইউনিট ওয়ান জীব জগতৰ বৈচিত্ৰতা ডাইভার্সিটি অফ লিভিং ৱৰ্ল্ড সো মাই ডিয়ার স্টুডেন্ট যেতিয়া তোমাকে তোমালোকৰ সারিফিনে সুয়া। তেতিয়া চাবা যে জীৱ জগতৰ মাজত বহুতো বিভিন্নতা দেখা যায় যেনে বিভিন্ন ধৰণৰ গছ গছনি বিভিন্ন জীৱ জন্তু লগতে যেতিয়া তোমালোকে মানুহ চোৱা মানু প্ৰজাতি হয় হয়নে নহয় একে প্ৰজাতি কিন্তু একে প্ৰজাতিৰ মাজতো আকৌ বিভিন্নতা আছে তোমালোকে যদি নিজৰ পৰিয়ালটোকে চোৱা আমি সকলোৱে মানো হয় কিন্তু আমাৰ মাজতো কি আছে আকৌ বিভিন্নতা চ' সেই গোটেইবোৰ বিভিন্নতা ইয়াক আমি বৈচিত্ৰতা বুলি কৈছোঁ ছ' সেই জীৱ জগতৰ বৈচিত্ৰতাৰ বিষয়ে আমি ইউনিট ওৱানত আলোচনা কৰিম এতিয়া তোমালোকে নিজেও এই হোমৱৰ্কটো কৰিব পাৰি এই এক্টিভিটিটো কৰিব পাৰা ঘৰত তোমালোকে কি কৰিবা কপি আৰু পেন ল'বা আৰু তোমালোকৰ চাৰিওফিনে উপস্থিত থকা বিভিন্ন ধৰণৰ জীৱসমূহৰ তোমালোকে এটা ছাইডৰ পৰা নাম লিখি যাবা তাৰমানে তোমালোকে ৰাতিপুৱা বা গধূলিলৈকে কি কি জীৱ তোমালোকৰ চকুৰ পৰিলে সেই গোটেইবোৰৰ নাম লিখিবা অ'কে আৰু এইটো হৈছে জাষ্ট এটা এক্টিভিটি তোমালোকে নিজে কৰি চাবা যে কিমানবোৰ জীৱ তোমালোকে গোটেই দিনত অ'কে চ' আজিৰ দিনত তোমালোকে কি কি দেখি পালা সেই গোটেইবোৰ চাবা অ'কে চ' তেনেকুৱা যদি চোৱা তেতিয়াহ'লে আমি ধৰিব পাৰোঁ যে আমাৰ চাৰিওফালেও কি আছে বিভিন্নতা আছে আৰু সেই জীৱ জগতৰ বিভিন্নতাৰ বিষয়ে আমি এই ইউনিট ওৱানত আলোচনা কৰিম আৰু এই ইউনিট ওৱানত চেপ্তাৰ ওৱান জীৱ জগত দ্য লিভিং ৱৰ্ল্ড আমি পঢ়িব লাগিব চেপ্টাৰ টু জীৱৰ বৰ্গীকৰণ বায়'লজিকেল ক্লাছিফিকেশ্যন চেপ্টাৰ থ্ৰী উদ্ভিদ ৰাজ্য প্লান্ট কিংডম চেপ্টাৰ ফ'ৰ প্ৰাণী ৰাজ্য এনিমেল কিংডম চ' এই চাৰিটা চেপ্টাৰ আমি এই ইউনিটত পঢ়িম তেতিয়াহ'লে আহা এতিয়া আমি চেপ্টাৰ ওৱান জীৱ জগত দ্য লিভিং ৱৰ্ল্ড চেপ্টাৰ ওৱান জীৱ জগত দ্য লিভিং ৱৰ্ল্ড চ' মাই ডিয়াৰ ষ্টুডেণ্ট যেতিয়া তোমালোকে জীৱ জগত বুলি শুনা দ্য লিভিং ৱৰ্ল্ড তেতিয়াহ'লে তোমালোকৰ মনত কি কি আহে তেতিয়া আমাৰ মনত এনেকুৱা আহে যে দ্য লিভিং ৱৰ্ল্ড তাৰমানে জীয়াই থকা সকলোবোৰ আমি ক'ব পাৰোঁ বস্তু অ'কে চ' জীৱ জগতখন কি হয় ইমানো সৰু নহয় হয়নে নহয় বহুতো বিশাল হয় তেতিয়াহ'লে সেই জীৱ জগতৰ বিষয়ে আজি আমি এইখন চেপ্তাৰতে কিছুমান কথা জানিম অ'কে তেতিয়াহ'লে জীৱ জগতখনৰ বিষয়ে এইখন চেপ্তাৰত আমি পঢ়িম আৰু আহা এতিয়া আমি জানো যে এই জীৱ জগত চেপ্তাৰখনৰ ভিতৰত আমি কি কি টপিক পঢ়িম প্ৰথম হৈছে জীৱনৰ অৰ্থ মিনিং অফ লাইফ তাৰপাছত আমি পঢ়িম জীৱ কি হোৱাট ইজ লিভিং তাৰপাছত আমি পঢ়িম জীৱ জগতত বৈচিত্ৰ ডাইভাৰ্চিটি অফ লাইফ তাৰপাছত আমি পঢ়িম জীৱৰ বৰ্গীকৰণ শ্ৰেণী বিভাজন ইয়াক আমি বৰ্গীকৰণো কব পো বা শ্রেণী বিভাজন তোমালোকৰ যোনটো সুবিধা হয় তোমালোকে এটো লিখিব পাৰা বা কব কিন্তু দুটা আমি জানি থকাটো ভাল কথা হয় নহয় সো আমি কব পাৰো যে জীৱৰ বৰ্গীকৰণ বা জীৱৰ শ্রেণী বিভাজন ক্লাসিফিকেশন অফ লিভিং তাৰ তারপর আমি পঢ়িম সিনাক্তকরণ আইডেন্টিফিকেশন তারপর আমি পঢ়িম দীপদ নামাকরণ বাইনমিয়াল নমেন তাৰ তারপর আমি পঢ়িম দ্বীপদ নামাকৰণৰ নিয়ম সমুহ রুলস অফ বায়নমিয়াল নমেন ক্লেচার তারপর আমি পঢ়িম টেক্সোনমি তাৰপাছত আমি পঢ়িম বৰ্গ অনুক্ৰম বা হেরার্কি তাৰপাছত চেপ্টাৰখন তোমালোকৰ শেষ টেক্সনমিৰ আহিলাৰ আহিলার টেক্সনমিকেল টেক্সনমিক্যাল চ সো হৈছে চেপ্টাৰ ওৱানৰ টপিক আমি আলোচনা কৰিম এখন চেপ্টাৰত ওকে সো আহা এতিয়া আমি চাওঁ যে মিনিং অফ লাইফ জীৱনৰ অৰ্থ কি ছ' মাই ডিয়েৰ ষ্টুডেণ্ট তোমালোকেতো জানাই আৰু আশা কৰিছোঁ তোমালোকে জানা যে পৃথিৱীৰ সৃষ্টি কেনেকুৱা হৈছে জীৱৰ উৎপত্তি কেনেকুৱা হৈছে জীৱৰ উৎপত্তিৰ বিষয়েটো নিশ্চয় তোমালোকে অলপ হ'লেও জানা কথা অ'কে চ' ছ'চিয়েল ছায়েঞ্চত তোমালোকে পঢ়ি আহিছা সেইবোৰ হয় না নয় ক্রমবিকাশর বিষয়ে তো পড়িসা ওকে সো বিশ্বব্রহ্মাণ্ড বা ইউনিভার্সর উৎপত্তি হৈছিলে এটা মতবাদে আমাক জনায় আর সেই মতবাদ হয়েছে দ্য বিগ বেং থিওরি বিগ বেং মতবাদ আর বিগ বেং মতবাদর মতে কৈছে যে প্ৰথমতে কি আছিলে গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰ পদাৰ্থসমূহ এটা ঠাইত জমা হৈ আছিলে আৰু সেই জমা হৈ থকা পদাৰ্থবোৰ কি হৈ আছিলে একেবাৰে গৰম বহুতো গৰম হৈ আছিলে আমি ক'ব পাৰোঁ যে টেন ট্ৰিলিয়ন কেলবিন অ'কে আমি ইমাজিনো কৰিব নোৱাৰোঁ যে ইমানেই গৰম এটা বাষ্পৰ নিচিনা অ'কে জ্বলি থকা এটা বলৰ নিচিনা হৈ আছিলে বিশ্বব্ৰহ্মাণ্ডৰ পদাৰ্থসমূহ তাৰপাছত লাহে লাহে সময় যোৱা ধৰি লোৱা টুৱেণ্টি বিলিয়ন ইয়েৰ্ছ পাছত কি হ'ল এটা এক্সপ্ল'চন হ'ল অ'কে চ' বিশ্বব্ৰহ্মাণ্ডৰ সেই পদাৰ্থসমূহ এটা ঠাইত জমা হৈ আছিলে গোল্লাকাৰ এটা বলৰ নিচিনা জ্বলি থকা বলৰ নিচিনা সেই বলটো কি হ'ল লাহেকৈ এনেকুৱা এক্সপ্ল'চন হ'ল অ'কে আৰু সেই এক্সপ্লনৰ ফলত কি হ'ল আমাৰ বিশ্ব ব্ৰহ্মাণ্ড লাহে লাহে কি হৈ গ'ল বহল হ'ব ধৰিলে অ'কে এক্সপাঞ্চন হ'ব ধৰিলে আৰু এক্সপাঞ্চন হোৱাৰ ফলত কি হৈ গ'ল তাৰ যোনটো উষ্ণতা আছিলে তাৰ যোনটো তাপমাত্ৰা আছিলে এইটো তললৈ আহিব ধৰিলে আৰু তাত লাহে লাহে হাইড্ৰজেন হিলিয়াম এইবোৰ গেছ গঠন হ'ব ধৰিলে তাৰপাছত কোৱা হৈছে যে বিগ বেং থিয়ৰীত কোৱা হৈছে যে তাৰপাছত এই গেছসমূহ কি হৈছে মহা মহাকৰ্শন বল বা যাক আমি গ্ৰেভিটেশ্যন বুলি কৈছোঁ গ্ৰেভিটেশ্যনৰ দ্বাৰা সেই গোটেইবোৰ কি হৈ গৈছে গুড খাই গ'ল সেই গেছসমূহ আৰু এই গেছসমূহ গোট খোৱাৰ ফলতে কি হৈছে আমাৰ গেলেক্সি বা হাতীপতি আৰু আমাৰ যোনটো গেলেক্সি হয় ইয়াৰ নাম হৈছে মিল্কীৱে বা আকাশ গংগা আৰু আকাশ গংগা হাতীপটি তেনেকুৱাই গঠন হৈছে আৰু কোৱা হৈছে যে বিশ্ব ব্ৰহ্মাণ্ডত হাজাৰ হাজাৰ আৰু বহুতো হাজাৰ কি আছে হাতীপটি আছে আৰু এইদৰেই গঠন হৈছে অ'কে আৰু এইটোতো হৈ গ'ল বিশ্বব্ৰহ্মাণ্ডৰ উৎপত্তিৰ কথা তাৰপাছত কোৱা হৈছে যে বিশ্বব্ৰহ্মাণ্ডৰ ভিতৰত আছে আমাৰ অ'কে হাতীপটি যাক গেলেক্সি আমি মিল্কীৱে গেলেক্সি বুলি কৈছোঁ অ'কে চ' আশা কৰিছোঁ তোমালোকে শুনিছা এইবোৰ কথা মিল্কীৱে চ' যেতিয়া আমি যেতিয়া আমি আকাশৰ তৰাবিলাক যেতিয়া আমি একেবাৰে ধৰি লওক ক্লিয়াৰ স্কাই আছে আৰু যেতিয়া তৰাবোৰ থাকে তেতিয়া চাব যে তৰাবোৰৰ কি হৈছে এটা কি হৈছে এটা লাইন হৈ তৰাবোৰ কি হৈছে গ্ৰুপত গৈ আছে চ' সেইটোৱে হৈছে আমাৰ মিল্কীৱে আৰু সেই মিল্কীৱেৰ এটা অংশ হৈছে আমাৰ চ'লাৰ ছিষ্টেম আৰু আমাৰ চ'লাৰ ছিষ্টেমৰ এটা পাৰ্ট হৈছে আমাৰ আৰ্থ আৰু সেইদৰে কি হৈছে গোটেই আমাৰ ছিষ্টেমটো তেনেকুৱা গঠন হৈছে বুলি কিছুমান মতবাদে কৈছে আৰু কোৱা হৈছে যে আমাৰ পৃথিৱীৰ যোনটো গঠন প্ৰথমত যেতিয়া আমাৰ আৰ্লি আৰ্ট আছিলে তেতিয়া আৰ্লি আৰ্ট বা আমি ক'ব পাৰোঁ যে আমাৰ আদি পৃথিৱীত কোনো আমি ক'ব পাৰোঁ যে এটমচপিয়াৰ নাছিলে অ'কে তাৰমানে আমাৰ কোনো বায়ুমণ্ডল নাছিলে তাৰপাছত আমাৰ পৃথিৱীও কি হৈ আছিলে এটা জ্বলি থকা বাষ্পৰ নিচিনা আছিলে আৰু সেই জ্বলি থকা বাষ্পত কি আছিলে কিছুমান পানীৰ ভেপাৰ গঠন হৈছিলে ৱাটাৰ ভেপাৰ তাৰপাছত মিথিন তাৰপাছত এমনিয়া এইবোৰ গঠন হৈছিলে আমাৰ পৃথিৱীৰ পৃষ্ঠভাগত সেই জ্বলি থকা বাষ্্পৰ পৰা আৰু লাহে লাহে কি হৈ গ'ল যেতিয়া সূৰ্যৰ ৰশ্মি এই পদাৰ্থসমূহত তাৰমানে সেই আমাৰ ৱাটাৰ ভেপাৰত পৰিলে তেতিয়া হাইড্ৰজেন ওয়াটার পেপার স্প্লিট হয়ে হাইড্রোজেন আর অক্সিজেন গঠন হল হাইড্রোজেন যেহেতু পাতল গ্যাস হয় সি কি হয়ে গেল উড়ি গেল আর অক্সিজেনে কি করলে মিথেন আর লগত বিক্রিয়া করার ফলত পানির গঠন হ'ল কাৰ্বন ডাই অক্সাইড গঠন হ'ল আৰু ওজন আমাৰ যোনটো অজন স্তৰ হয় এতিয়া সেই অজন স্তৰ তেনেকুৱা গঠন হ'ল আৰু পানী কি হৈ গ'ল পানী গঠন হোৱাৰ লগে লগে ই বৰষুণ সৃষ্টি হ'ল আৰু বৰষুণে কি কৰিলে আমাৰ পৃষ্ঠভাগত যিমানবোৰ দহ ঠাই আছিলে এইবোৰ কি কৰি দিলে ভৰ্তি কৰি দিলে আৰু এইদৰে কি হৈছে আমাৰ সাগৰ আৰু মহাসাগৰবোৰ গঠন হৈছে চ' তেনেকুৱা কিছুমান তথ্য পোৱা গৈছে কিছুমান মতবাদৰ পৰা আৰু আমাৰ ওজন যাক আমাৰ আমি কৈছোঁ ওজন লেয়াৰ অ'কে প্ৰটেক্টিভ লেয়াৰ এটা তেনেকুৱাই গঠন হৈছে চ' এইদৰেই কোৱা হৈছে যে পৃথিৱীৰ গঠন হৈছে অ'কে এতিয়া আমি চাওঁ যে চব পৃথিৱী গঠন হৈছে তেনেকুৱাই আৰু পানী গঠন হোৱাৰ পাছত জীৱ কোৱা হৈছে যে জীৱৰ প্ৰথমবাৰৰ বাবে চাৰিশ বিলিয়ন বছৰ আগত পৃথিৱীত দেখা গৈছিলে জীৱ আৰু মাইডিয়াৰ ষ্টুডেণ্ট এইটো আছিলে যে কিদৰে জীৱৰ সৃষ্টি হৈছে বা জীৱৰ উৎপত্তি হৈছে এই পৃথিৱীত এতিয়া চোৱা যেতিয়া আমি হাইড্ৰজেন অ'কে আমি যদি কওঁ যে পানী অনু পানী অনু তেতিয়াহ'লে পানী অনু কিদৰে গঠন হৈছে দুটা হাইড্ৰজেন আৰু এটা অক্সিজেনৰ দ্বাৰা দুটা হাইড্ৰজেন আৰু এটা অক্সিজেন লগ লাগি কি হৈছে পানী অনুপা বহুতো তেনেকুৱা পৰমাণুবোৰ আছিলে আছিলে নে নাইট্ৰজেনো আছিলে আৰু বহুতো হাইড্ৰজেন আছে কাৰ্বন আছে বহুতো তেনেকুৱা আছিলে আমাৰ যোনটো বাতাৱৰণত পৃথিৱীৰ আদি পৃথিৱীৰ বাতাৱৰণত চ' তেনেকুৱা চাবা যে এইবোৰ হৈছে পৰমাণু হয়নে নহয় চ' পৰমাণু এটাতকৈ বেছি লগ লাগি কি কৰিলে অনু গঠন কৰিলে চ' তেনেকুৱা চাবা যে বহুতো অনু গঠন হৈছে নাই অ'কে চ' এতিয়া আমি জানো যে পৰমাণুৰ পৰা এটাতকৈ বেছি পৰমাণু লগ লাগি কি কৰে অনুৰ সৃষ্টি কৰে এইবোৰতো তোমালোকে জানা হয়নে নহয় অনুুৰ সৃষ্টি কৰে এনেকুৱা কিছুমান অনু আছে যেন যেনে আমি ক'ব পাৰোঁ গ্লুক'জ এমিন' এচিড এইবোৰ অনু কি হয় জীৱৰ যোনটো চৰিত্ৰ হয় সেইবোৰ এই অণুৱে নিৰ্দেশ কৰে আৰু যদি কিছুমান অণু জীৱ দেহৰ ভিতৰত পোৱা যায় সেইবোৰক আমি জৈৱ অনু বুলি ক'ব পাৰোঁ এতিয়া চাবা যে অণুবোৰ কি হৈছে এনেকুৱা কিছুমান অনু যেনেকুৱা ধৰি লোৱা গ্লুক'জ এমিন এইবোৰ কি হৈছে এটা গঠন তৈয়াৰ কৰিছে আৰু এই গঠনক আমি কি বুলি কৈছোঁ কো অ'কে চ' এইবোৰ আহি কি কৰিছে এটা গঠন তৈয়াৰ কৰিছে যাক আমি কোষ বুলি কৈছোঁ আৰু কোষে হৈছে প্ৰথম এনেকুৱা এটা আকাৰ বা গঠন যিয়ে জীৱন জীৱনৰ সকলো চৰিত্ৰ বহন কৰে আৰু কোষে হৈছে প্ৰথম এটা গঠন যিয়ে জীৱন আমি ক'ব পাৰোঁ চ' সেইবাবে চাবা যে কোষক জীৱনৰ একক বুলি কোৱা হয় তাৰমানে কোষৰ পৰাই কি হৈছে জীৱনৰ আৰম্ভ অ'কে এতিয়া চাবা কোষবোৰ একে গঠন আৰু একে কাৰ্য সক্ষম কোষবোৰ কি কৰে একেলগে আহিছে আৰু একেলগে আহি সিহঁতে কিহৰ গঠন কৰে কিছুমান কলা অ'কে চ' সেই কলাসমূহ কি হ'ব একে চৰিত্ৰ একে কাৰ্য একে গঠনৰ কলাসমূহ লগ লাগি কি কৰিব সিহঁতি কিছুমান অংগৰ গঠন কৰে কিছুমান অংগৰ গঠন কৰে এতিয়া চোৱা আমাৰ ছালত থকা কোষবোৰ আৰু আমাৰ চকুত থকা কোষবোৰ একে হয় জানো নহয় কিন্তু দুটাই কোষ হয় অ'কে চ' আমাৰ চকুত থকা কোষবোৰ কি হৈছে সিহঁতৰ কাৰ্য এক একে গঠনো একে সেইবাবে সিহঁতৰ কাৰ্য আৰু গঠন কি হৈছে আমাৰ চকুত সিহঁতৰ কাৰ্য কি হয় যে এই কোষবোৰৰ সহায়তে আমাৰ এই অংগ এই চকু তৈয়াৰ হৈছে অ'কে আৰু সিহঁতৰ কাৰ্য কি হয় চোৱা আৰু বস্তুবোৰ কি হৈছে ভিজন লোৱা অ'কে চ' তাৰমানে হৈছে আমি বস্তুবিলাক চাইছোঁ আমাৰ ভাল লাগিছে আমাৰ দেখা কামটো কোনে কৰিছে চবকৈ কিন্তু আমাৰ ছাল চোৱা ছালো কি হয় এটা অংগ হয় কিন্তু আমাৰ ছালত থকা কোষবোৰৰ কাৰ্য কি হয় অনুভৱ কৰা হয়নে নহয় আমি ফিল কৰিব পাৰোঁ চ' এই অনুভৱ কৰা আৰু দেখা দুটা গুণেই কি হয় বেলেগ বেলেগ হয় চ' তেনেকুৱা চাবা যে আমাৰ দেহত তেনেকুৱা বহুতো অংগ আছে আৰু সকলোৰে কি হয় কিছুমান নিৰ্দিষ্ট কাৰ্য আছে আৰু সেই কাৰ্যৰ কোষবিলাকো কি হয় কেতিয়াবা গঠনত বেলেগ হ'ব আৰু সিহঁতৰ নিজে নিজে কি হয় গোটেইবিলাকৰ কাৰ্য আৰু গঠন এটা অংগত কি হয় একেই কোষবোৰ কাৰ্য সক্ষম একেই হয় সেইকাৰণে সিহঁতে আহি কি কৰিছে অংগ তৈয়াৰ কৰিছে চ' আমাৰ ছাল যে তৈয়াৰ হৈছে এইটো কি হৈছে বহুতো কোষ লগ লাগিয়ে ছাল তৈয়াৰ হৈছে তেনেকুৱা চকুও কি হৈছে বহুতো কোষ কিন্তু সিহঁতৰ কাৰ্যবিলাক বেলেগ বেলেগ অ'কে চ' এনেকুৱা চাবা যে আমাৰ দেহত ছাল চকু হৃদপিণ্ড পাকস্থলী তেনেকুৱা চাবা যে বহুতো অংগ আমাৰ হাৰ্ডি অ'কে আমাৰ স্কেলিটিয়েল ছিষ্টেম চ' সেই গোটেইবিলাক স্কেলিটিয়েল ছিষ্টেমৰ যোনটো কাম হয় এইটো আমাৰ কি কৰিব নোৱাৰে ব্ৰেইনে কৰিব নোৱাৰে অ'কে চ' ব্ৰেইনৰ কামটো হৃদপিণ্ডই কৰিব নোৱাৰে চ' তেনেকুৱা চাবা যে প্ৰতিটো অংগৰে এটা নিৰ্দিষ্ট কি আছে কাৰ্য আছে আৰু সেই নিৰ্দিষ্ট কাৰ্যবোৰ কিহৰ কাৰণে সেই তাত থকা কোষবোৰৰ কাৰণে অ'কে এতিয়া চাবা যেতিয়া অংগ বহুতো অংগ লগ লাগিব তেতিয়াহ'লে ইয়াক আমি অংগতন্ত্ৰ বুলি ক'ব পাৰোঁ অ'কে ছ' ইয়াক আমি অংগ তন্ত্ৰ বুলি ক'ব পাৰোঁ যেতিয়া চাবা অঙ্কতন্ত্র যেনকা আমার পাকস্থলী তন্ত্র আছে আছে না যা যাক আমি পাচনতন্ত্র বুলি কোথা যত পাকস্থলী আছে তারপর আমার পৰা আরম্ভ হয় হয় না এই আমি পড়িম ক্লাস ইলেভেনতে চাবা যে আমার পাচনতন্ত্র আছে তারপর আমার রেশন তন্ত্র আছে আমার সহনতন্ত্র আছে তিন তন্ত্রব গঠন হয়েছে এতিয়া সাবা এই গোটেই তন্ত্রব যদি একেলগে আমি লগ লাই লোলে বহুতো তন্ত্র কিহর গঠন করে এটা জীব ওকে সো সম্পূর্ণ জীৱ এইদরে গঠন হয় তেতিয়াহ'লে আমাৰ গঠন চাইছা নাই কৰ পৰা হৈছে পৰমাণুৰ পৰা আৰম্ভ কৰি কোষ আৰু কোষৰ পৰাই কি হৈছে নিৰ্দেশ দিয়া হৈছে যে জীৱৰ জীৱন ইয়াৰ পৰাই আৰম্ভ হৈ গৈছে আৰু লাহে লাহে তেনেকুৱা হৈ আমি এদিন সম্পূৰ্ণ জীৱ এটা তৈয়াৰ হওঁ চ' এতিয়া যদি কোৱা হয় জীৱনৰ অৰ্থ কি তেতিয়াহ'লে এই কোষৰ পৰাই কি হৈছে আমাৰ জীৱনৰ যোনটো অৰ্থ যোনটো আৰম্ভ হয় ইয়াৰ পৰাই আৰম্ভ হৈছে আৰু লাহে লাহে গৈ আমি ডাঙৰ এটা আকাৰ তৈয়াৰ কৰিছোঁ যাক আমি জীৱ বুলি কৈছোঁ অকল আমাৰ ক্ষেত্ৰত নহয় প্ৰায়বোৰ জীৱৰ ক্ষেত্ৰতে তেনেকুৱা হৈছে নাই কিন্তু ইয়াত পাৰ্থক্য আছে কিছুমান জীৱ হৈছে এক কোষী কিছুমান হৈছে বহু কোষী এক কোষিৰ ক্ষেত্ৰত কি হ'ব এটা কোষেই কি কৰিব জীৱ জীৱনৰ সকলোবোৰ কাম সমাধান কৰিব পাৰে কিন্তু বহুতো কেতিয়াবা বহু কোষিত কি হ'ব বহুতো কোষ লাগে জীৱনৰ কাৰ্যবিলাক কৰাৰ কাৰণে অ'কে চ' আশা কৰিছোঁ তোমালোকে বুজি পালা যে কিদৰে জীৱ এটাৰ উৎপত্তি হয় সম্পূৰ্ণ এটা জীৱ গঠন কেনেকুৱা হয় অ'কে ছ' আহা এতিয়া আমি চাওঁ যে জীৱনৰ অৰ্থ কি হয় মিনিং অফ লাইফ জীৱন বা প্ৰাণ হৈছে জীৱদেহৰ বিভিন্ন স্তৰৰ অণুসমূহৰ পৰস্পৰ বিক্ৰিয়াৰ ফলত শক্তি আৰু পদাৰ্থ সৃষ্টি হৈ দেহ আৰু পৰিৱেশৰ মাজত আদান প্ৰদান ছ' জীৱন বা প্ৰাণ মানে কি হয় জীৱদেশৰ বিভিন্ন স্তৰত অণুসমূহৰ পৰস্পৰ বিক্ৰিয়াৰ ফলত তাৰমানে জীৱদেহৰ ভিতৰত বিভিন্ন ধৰণৰ জৈৱ ৰাসায়নিক বিক্ৰিয়া চলি আছে আৰু এই বিক্ৰিয়াৰ ফলত এই বিক্ৰীয়াসমূহৰ ফলত কি হয় শক্তি আৰু পদাৰ্থ সৃষ্টি হয় আৰু শক্তি আৰু পদাৰ্থ সৃষ্টি হৈ জীৱদেহ আৰু তাৰ পৰিৱেশৰ লগত কি হয় আদান প্ৰদান হয় যেনেকুৱা তোমালোকে এটা উদাহৰণ ল'ব পাৰা অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইডৰ যোনটো আদান প্ৰদান এতিয়া অক্সিজেন লাগে আমাৰ এই জৈৱ ৰাসায়নিক বিক্ৰিয়াৰ কাৰণে অ'কে তাৰপাছত জৈৱ ৰাসায়নিক বিক্ৰিয়াৰ ফলত আমাৰ শক্তি উৎপন্ন হয়নে নহয় আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন হয় কাৰ্বন ডাই অক্সাইডটো আমি কি কৰোঁ বাহিৰত পেলাই দিওঁ কিয়নো আমাৰ দেহৰ কাৰণে ই এটা বেয়া বস্তু অ'কে আমাৰ ক্ষতি কৰিব পাৰে সেইটো কাৰণে আমি বাহিৰত পেলাই দিছোঁ আৰু পৰিৱেশত থকা উদ্ভিদবোৰে কি কৰিছে কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰিছে অ'কে চ' এইদৰে কি হৈছে আদান প্ৰদান চলি আছে আৰু কি হৈছে জীৱ দেহই ভিতৰত বিক্ৰিয়াবোৰ চলি আছে লগতে আদান প্ৰদানো চলি আছে ওকে আর এই বিক্রিয়ার ফলত শক্তি আৰু পদার্থবো যে সৃষ্টি কিছুমান আদান প্রদান হৈছে আৰু কিছুমান কি হৈছে শক্তিব কি বৃদ্ধি বিকাশত এই আমি কব পো যে দেহে এই ব্যবহার করে আছে লগত চৌপাশের পরিবেশ পরিবেশ উপলব্ধি কৰিব করবর ক্ষমতা আর যোনটো আমি ক'ব পাৰোঁ যে দেহই চৌপাশৰ পৰিৱেশ উপলব্ধি কৰিব পৰা ক্ষমতা বহন কৰে ইয়াকে আমি জীৱন বা প্ৰাণ বুলি ক'ব পাৰোঁ কে সো জীবন বা প্রাণ কি হয় এইবর চরিত্র যদি তোমালে যিকো এটা বস্তুত বা পদার্থ তোমালে দেখা তো বা এটা গঠনে যদি এইবর চরিত্র দেখায় তার জৈব রাসায়নিক বিক্রিয়া চলি থাকে লগতে আদান প্রদান হয় শক্তি লগতে কি হয়েছে সেই গঠনের বৃদ্ধিও হয়েছে বিকাশও হয়েছে আর সেই গঠনটুয়ে কি করবেন চৌপাশর পরিবেশ উপলব্ধি করবেন তেনেকুৱা ক্ষমতা যদি থাকে তেতিয়াহ'লে সেই পদাৰ্থ বা সেই গঠনকে আমি জীৱন বা প্ৰাণ বুলি ক'ব পাৰোঁ এতিয়া তোমালোকৰ প্ৰশ্ন হৈছে যে তোমালোকে নিজে প্ৰশ্ন কৰিব লাগে যে যে এনেকুৱা গুণ এটা আমাৰ আছে নাই আমি চৌপাশৰ পৰিৱেশ উপলব্ধি কৰিব পাৰোঁনে নোৱাৰোঁ আমাৰ দেহত আদান প্ৰদান হৈ আছে নাই পৰিৱেশৰ লগত অ'কে যদি হৈ আছে আমাৰ দেহত জৈৱ ৰাসায়নিক প্ৰক্ৰিয়া চলি আছে নাই যদি চলি আছে আৰু এইবোৰ আছে তেতিয়াহ'লে আমি কি হয় আমাৰ জীৱন আছে আমাৰ প্ৰাণ আছে কিন্তু যদি ধৰি লোৱা চেয়াৰ টেবুল এইবিলাকৰ হৈ আছে নাই যদি হোৱা নাই তেতিয়াহ'লে এই এইবোৰৰ কি নাই প্ৰাণ নাই বা জীৱন নাই কিন্তু উদ্ভিদৰ হৈ আছে নাই উদ্ভিদৰ হৈ আছে তেতিয়াহ'লে উদ্ভিদ কি হয় উদ্ভিদ জীৱ হয় তাৰ জীৱন আছে অ'কে চ' আশা কৰিলোঁ তোমালোকে বুজি পালা যে জীৱনৰ অৰ্থ কি হয় আৰু পৰৱৰ্তী ক্লাছত আমি চেপ্টাৰ ওৱানৰ অন্য টপিক জীৱ কি তাৰ বিষয়ে আলোচনা কৰিম অ'কে চ' থেংক ইউ এণ্ড হেভ এ গুড ডে